নমস্কাৰ বন্ধু বান্ধৱীসকল, আশা কৰোঁ সকলোৰে খবৰ ভাল। যিহেতু তোমালোকৰ এই চি কিতাপখন ওলাইছে, অৰ্থাৎ ভাষা বিজ্ঞান পৰিচয় অধ্যয়ন, তোমালোকৰ এই চি আছামিজ হয়, এইখন অল্টি নহয়, তোমালোকৰ এইখন আছামিজ হয়। প্ৰথম চেপ্টাৰটোৰ নাম হৈছে ভাষা বিজ্ঞানৰ সাধাৰণ পৰিচয়। এই চেপ্টাৰটোৰ নাম হৈছে ভাষা বিজ্ঞানৰ সাধাৰণ পৰিচয় চেপ্টাৰটো। তাৰপিছত ইউনিটটো আছে ভাষা বিজ্ঞানৰ শাখা প্ৰশাখা। ইয়াত তোমালোকৰ যিহেতু ভাষাৰ ওপৰতে ফাৰ্ষ্ট চেমৰ আছিল, সেয়ে ছেকেণ্ড চেমত ইয়াত ভাষা বিজ্ঞানৰ কথাবিলাক বেছিকৈ থাকিব। তাৰপিছত ইউনিট থ্ৰীত আছে তোমালোকৰ ভাষা বিজ্ঞানৰ অধ্যয়নৰ স্তৰ। ইয়াত ভাষা বিজ্ঞানৰ অধ্যয়নৰ স্তৰবিলাক ভালকৈ বিশেষভাৱে দিয়া আছে। তোমালোকে এইখন কিতাপ তোমালোকে ভালকৈ কিনি ল'বা। তাৰপিছত চতুৰ্থ নম্বৰ পাতি আছে ভাষা সম্পৰ্কীয় চিন্তা চৰ্চা আৰু অধ্যয়নৰ ইতিহাস। তোমালোকৰ এই চাৰিটা পাত আছিল, তোমালোকে এইখন কিতাপ তোমালোকে কিনিব পাৰা, ভাষা বিজ্ঞানৰ পৰিচয় অধ্যয়ন। ইয়াৰ লিখক মই ভালকৈ জনা নাই, যদি ভিডিঅ'টো ভাল লাগিছে প্লিজ তোমালোকে কমেণ্ট কৰিবা। ধন্যবাদ জনালোঁ।